নমস্কার বন্ধুবান্ধৱীসকল, মই দেৱজনীয়ে পুনৰ এটা নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিলোঁ আৰু আশা কৰিছোঁ সকলো ভালে কুশলে আছে আৰু আপোনালোক সকলোকে মোৰ দেৱজনী কাকৰ ইউটিউব চেনেলটোত স্বাগতম জনাইছোঁ। আৰু গাইজ, এই ভিডিঅ'টো দিব পৰা নাছিলোঁ, এডিটিং কৰিবলৈ অকণমান অসুবিধা হৈ আছিলে, মোৰ কিছুমান কামত ব্যস্ত হৈ থকাৰ কাৰণে দিব পৰা নাছিলোঁ আৰু আজি সময় মিলাই পেলাই যেনে তেনে এডিটিং কৰি আপোনালোকলৈ আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব বুলি। আৰু আহক তেনেহ'লে আৰম্ভ কৰোঁ আজিৰ ব্লগটো। আৰু গাইজ, কিবা এটা কামৰ কাৰণে আমি গুৱাহাটী আহিবলগীয়া হৈছিলে আৰু গুৱাহাটীত আমি হোটেল এখনতে থাকিবলগীয়া হৈছিলে আৰু এতিয়া মই আপোনালোকক হোটেলৰ ৰুমটো দেখুৱাই আছোঁ। এইটো হৈছে বাথৰুমটো আৰু সকলোবোৰ সুবিধাই আছে বাথৰুমত আৰু লগতে ইয়াত এটা ৱাৰ্ড্ৰব দিছে। মই ছাইডতে আছে ৱাৰ্ড্ৰবটো আপোনালোকক দেখুৱাইছোঁ। এই চাওক, ইয়াত সৰুকৈ এটা ৱাৰ্ড্ৰব দিছে আৰু ইয়াত এখন ড্ৰেছিঙো আছে। এফালে মিষ্টাৰে চুলি ফনিয়াই আছে। আমি এফালে এতিয়া ওলাই যাম বুলি ভাবিছোঁ, অকণমান গুৱাহাটী আহিছোঁ যেতিয়া অকণমান চাওঁ আৰু গুৱাহাটীখন। আৰু এয়া আমাৰ ৰুমটো, ইয়াত দুখন বিছনা দিছে আৰু এয়া আপোনালোকক বাহিৰৰ দৃশ্য অকণমান দেখুৱাই দিছোঁ। ইয়াত দেখিছেনে, ৰাতি হৈ গ'ল আমি আহি পাওঁতে আৰু এতিয়া অকণমান আমি জিৰাই হতাই বাহিৰলৈ ওলাই যাম। আৰু ওলাই যোৱাৰ আগত আমি কিবাকিবি অকণমান খাই লৈছোঁ কাৰণ ভোকো লাগিছে এই সময়ত, আৰু সেইটো কাৰণে এয়া অকণমান কিবাকিবি লৈ অহা হৈছে। তাৰপিছতে দুয়ো গাইজ ওলাই গ'লোঁ অলপ বাহিৰলৈ আৰু বাহিৰত কিবাকিবি অকণমান চালোঁ মেলিলোঁ। তাৰপিছতে এয়া ৰাতি সাজ এয়া বাহিৰতে খাবলৈ লৈছোঁ। এই দেখিছেনে, বোলে ভৰি আছে খাব। আৰু এয়া মাছৰ কালিয়াও দিছে, মই মাছৰ কালিয়া খালোঁ আৰু লগতে এওঁ মাংস খাইছে। মাছ খোৱা নাই, মই মানে বৰালি মাছ খুব ভাল পাওঁ মই, আৰু সেইটো কাৰণে মই বৰালি মাছ খালোঁ। আৰু গাইজ, ইয়াত লক্ষ্য কৰিছোঁ যে মই এটা চুৱেটাৰ পিন্ধি আছোঁ কাৰণ এই ভিডিঅ'টো মই পুৰণা বুলি আপোনালোকক আগতীয়াকৈ কৈছোঁৱেই। এয়া 2022 চনৰ ডিচেম্বৰৰ ভিডিঅ' আৰু সেই সময়ত যিহেতু ঠাণ্ডা আছিলে আৰু ভাত খাই আহি পেলাই ৰাতিটো হোটেলখনতে কটালোঁ। তাৰপিছত এয়া ৰাতিপুৱা হ'ল। এই ৰাতিপুৱাৰ পৰিৱেশটো আপোনালোকক এবাৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ খিৰিকীৰ পৰাই। আপোনালোকৰ বাৰু এনেকুৱা হয়নে, বাহিৰলৈ যেতিয়া আপোনালোকে আহে প্ৰথম দিনা আপোনালোকৰ টোপনি ধৰেনে? মোৰ কিন্তু প্ৰথম দিনা ভালদৰে টোপনি নাহে, চটপটাই থাকোঁ আৰু পিছৰ দিনাৰ পৰাহে মই মানে এডজাষ্ট কৰিব পাৰোঁ নিজকে, আৰু পিছৰ দিনাখনৰ পৰাহে মোৰ টোপনি ভালদৰে আহে। আৰু ৰাতিপুৱা সেইকাৰণে মই সাৰ পাই গ'লোঁ সোনকালে। আৰু এয়া ৰাতিপুৱা বাহিৰত দেখিছেনে, এয়া বাহিৰৰ পৰিৱেশ। আৰু এতিয়া একদম বাহিৰত অকণমান অকণমানকৈ কুঁৱলী পৰি আছে আৰু বাহিৰত বহুত ঠাণ্ডা এতিয়া। আৰু মই যেতিয়া মাৰ ঘৰলৈও যাওঁ তেতিয়াও মোৰ কিন্তু প্ৰথম দিনাখন বিছনাখন সলনি হ'লে কিন্তু মোৰ টোপনি নধৰে। বৰ্তমান আমাৰ দুয়োৰে এতিয়া ব্ৰেকফাষ্ট কৰি হৈ গৈছে আৰু গা পা ধুই হৈ গৈছে আৰু আবেলি আমি ওলাই যাম। আৰু গৈছে, এতিয়া আমি বৰ্তমান আছোঁ শ্ৰদ্ধাঞ্জলি পাৰ্কত, গুৱাহাটীৰ শ্ৰদ্ধাঞ্জলি পাৰ্কত। এখন চিটি পাৰ্ক আৰু এই চিটি পাৰ্কখন চাবলৈ বিভিন্ন ঠাইৰ মানুহ ইয়ালৈ আহে আৰু যিহেতু এইখনৰ এটা সুকীয়া পৰিচয় আছে, এখন বহুত পপুলাৰ পাৰ্ক হয় আৰু এইখনৰ মানে এটা সুকীয়া পৰিচয় আছে আৰু এই পাৰ্কখন চাবলৈ সেইকাৰণে আমাৰো ইচ্ছা গ'ল আৰু সেইকাৰণে আমি দুয়ো ইয়াতে আহিছোঁ। এতিয়া ইয়াতনো কি কি দেখি পাওঁ আপোনালোকক সকলোবোৰ দেখুৱাই থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু এনজয় কৰিব। গাইজ, দেখিছেনে, এয়া ৱাটাৰ ফাউণ্টেইন ওচৰতে আছে, কেইবাটাও ৱাটাৰ ফাউণ্টেইন ইয়াত দেখিবলৈ পাব। আৰু এই পাৰ্কখন মানে সৰু সুৰা পাৰ্ক নহয়, এই পাৰ্কখন 23 বিঘা মাটি অতিক্ৰম কৰি আছে। আপোনালোকে ভাবকচোন, 23 বিঘা মাটি, ধেমালি মাটিনে। আৰু লগতে ইয়াৰ লোকেশ্যনটো আপোনালোকক কৈ থওঁ, এই পাৰ্কখন আছে আৰ জি বৰুৱা ৰোডত অৱস্থিত, তৰুণ নগৰ আৰ জি বৰুৱা ৰোডত অৱস্থিত। আৰু ইয়াৰ অপজিটত আছে ষ্টেট জু আছে। আৰু এই পাৰ্কখন উদ্বোধন কৰিছিলে 2010 চনত অসমৰ এক্স চিফ মিনিষ্টাৰ তৰুণ গগৈ ডাঙৰীয়াই। আৰু এতিয়া আপোনালোকৰ বহুতৰে জানিবলৈ মন গৈছে যে এই পাৰ্কখননো কেইটা বজাৰ পৰা আৰম্ভ হয়। এই পাৰ্কখন ৰাতিপুৱা 5 বজাৰ পৰা আৰম্ভ হয় আৰু ইয়াত বহুতে ইয়াত মৰ্ণিং ৱাক কৰিবলৈ আহে, য়োগা কৰিবলৈ আহে, এক্সাৰচাইজ কৰিবলৈ আহে। আৰু ইয়াত কণ ল'ৰা ছোৱালীৰ কাৰণে খেলা ধূলাৰ সকলোবিলাক সা সুবিধা আছে, মনোৰঞ্জনৰ সকলোবিলাক সা সুবিধা ইয়াত আছে। আৰু ইয়াত বিভিন্ন অনুষ্ঠানবিলাকো পতা হয়,
আৰু মোৰ হাতে ইয়াত আহি বহুত ভাল লাগিলে। আপোনালোকেও আহক আৰু এনজয় কৰক।